নমস্কাৰ সকলোকে পুৱাই পুৱাই স্বাগতম জনাই আজি ব্লগটি আৰম্ভ কৰিছোঁ আৰু এতিয়া চাহ পানী অলপ খাই ললোঁ আৰু আজি আহিব মানে আমাৰ ঘৰলৈ নাতি এতিয়া আপোনালোকক কিমান কি দেখাব পাৰো নেজানো বাৰু নাতি আহিলে এনেও আৰু আমাৰ নাতি আৰু আইতাকৰ মাজত মানে একদম পুৰা হুলস্থুল হৈ যায় আৰু ধেমালি ধুমুলা হৈ যায় আৰু মোৰ ভিডিঅ' কৰিবলৈ নহয় এইটো ইয়া কেক বনাইছোঁ এতিয়া চকলেটি কেক আৰু হৈছেনে নাই এনেকৈ চাইছোঁ এয়া এয়া হৈছে মাজত চালেই হৈ গ'ল আৰু কেক এয়া অলপমান মাজতখিনি আছে এয়া লাগি আহিছে যে হৈ যাব এতিয়া এফালে আজি আকৌ আইচক্ৰীম বনালোঁ আপোনালোকক গোটেই মানে ভিডিঅ'টো দিবলৈ নহ'ল পিছত কেতিয়াবালৈ দি দিম বাৰু মই আৰু এয়া মই ধুনীয়া এটা কালাৰ দি দিছোঁ আৰু মোৰ মানে নাতি আহিব নাতি আহা স্পেচিয়েল মই এয়া আইচক্ৰীম বনাইছোঁ নিজেতো খাই আছোঁ কিন্তু নাতিয়েতো খাওঁ নাতিক মানে খুৱাব লাগিব ন গতিকে আৰু চাওক কিনা আইচক্ৰীমৰ নিচিনাই বনাইছোঁ আৰু এইটো এটা টেমা আছিলে টেমাটোতো থৈ দিছোঁ এনেকৈ অকণমান ডিজাইন কৰি দিছোঁ আৰু ইয়াৰ ওপৰতে কাজু দিব পৰা যায় কিন্তু আজি মই কাজু চাজু একো দিয়া নাই কেশৰো দিওঁ কিন্তু এতিয়া এইদৰে বনাই থৈ দিলোঁ এতিয়া মই আইচত সোমোৱাই থৈ দিম আৰু এইখিনি এনেকৈ থৈ দিম বনাব লৈছোঁ এইফালে লোকেল চিকেন আৰু এইফালে আলু কাটি লৈছোঁ পিঁয়াজ আৰু এটামান কাটি লওঁ ডাঙৰকৈ আৰু এইফালে আদা নহৰু আৰু এইফালে পটল ফ্ৰাই কৰিম এতিয়া লোকেল মুৰ্গী বনাই আছোঁ আলুখিনি ফ্ৰাই কৰি ল'লোঁ তাৰপিছত বনাইছোঁ মাংস আৰু এইফালে পানী গৰম কৰি আছোঁ আৰু আপোনালোকে গেছ কৰকচোন আজি কোন আহিছে আমাৰ ঘৰত আলহী আজি মানে নাতি আছে আমি মই আৰু নাতি এতিয়া বনাই কৰি ভাত খাম আৰু লাহে লাহে তলত নচলাই এইকেইডাল দিয়া বনাবলৈ লৈছোঁ ভাত আৰু আজি ইমান গৰম এইফালে মগু মচুৰ দাইল লৈছোঁ আৰু এইফালে ভাত কেৰেলা আৰু কঁঠালৰ গুটি আজি সময় নাই কঁঠালৰ গুটি ৰুকি থাকিবলৈ এনেকৈ লৈছোঁ দাইলত দিয়াৰ পিছত গুচাই খাম আৰু ইফালে লৈছোঁ পদিনা আৰু নেমু চাটনি পিচিম আৰু এইফালে আম আৰু ইফালে ভাজি অলপমান আছেই বাৰু আজি আৰু বেলেগ একো বনাই নাথাকোঁ এনেদৰে ভাত বনাম আৰু খাম এতিয়া আপোনালোকক সকলোকে শুভৰাত্ৰি জনাইছোঁ আৰু এইফালে ভাত পানী হৈ গ'ল আৰু ভাত পানী খাওঁ আৰু ইমান গৰম একো কৰি থকা নাই এইফালে পদুনা চাটনি বনালোঁ নেমুৰ সৈতে এইফালে কঁঠালৰ গুটি ভাত কেৰেলা দাইল আৰু এইফালে চব্জি আৰু এইফালে ভাত খোলোঁ আৰু ভাত খাওঁ আৰু আপোনালোকে সকলোৱে ভাত পানী খাই ধুনীয়াকৈ গৰমত ফেনৰ বতাহলৈ শুই থাকক